তো হ্যালো ফ্রেন্ডস, মোর চ্যানেল সাকসেস আসামলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো। শিক্ষা বিভাগৰ ফালৰ পৰা আহিছে বহুতে এটা ভাল খবৰ, প্ৰায় 23,000 পদত হ'ব নিযুক্তি, আৰু এই কথা জনাইছে শিক্ষামন্ত্ৰীয়ে। আৰু 9 ছেপ্টেম্বৰৰ পৰা নিযুক্তি প্ৰক্ৰিয়াসমূহ আৰম্ভ হ'ব, বিজ্ঞাপনসমূহ মুকলি কৰি দিব। আহকচোন তেখেতে কি কি কৈছে সকলোখিনি আমি এই ভিডিঅ'টোত চাওঁ আহক। সেইখিনি পথত আমি এতিয়া অগ্ৰসৰ হ'ম। প্ৰায় 23,000 শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়া অহা 9 তাৰিখৰ পৰা আৰম্ভ হ'ব। আমাৰ প্ৰথম বিজ্ঞাপন 9 তাৰিখে ওলাব শিক্ষক নিযুক্তিৰ। নিযুক্তিবিলাক যাতে খৰতকীয়া হয় আমি জানো, আমি অৱগত, মহাবিদ্যালয়সমূহত, হায়াৰ ছেকেণ্ডেৰী স্কুলসমূহত বহু পদ খালী হৈ আছে। তাৰ বিভিন্ন কাৰণ আছে, বিভিন্ন প্ৰতিবন্ধকতা আছে। সেইবিলাক আমি এতিয়া এটা এটাকৈ আমি নাইকিয়া কৰি খুব খৰতকীয়াভাৱে যাতে শিক্ষক নিযুক্তি হয় সেইখিনি আমি কৰিবৰ কাৰণে আমি কাম হাতত লৈছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পালে। তো যদিহে ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰেই নাপাহৰিব। আজিলৈ ইমানে, জয় আই অসম।